যদিও এনেকুৱা ধৰণৰ আগতীয়া কাৰ্যসূচী নাছিলে কিছু সময়ৰ আগত আমি এই কথাখিনি আমাৰ বিভাগৰ শিক্ষয়িত্ৰীসকলৰ লগত আলোচনা কৰি এটি শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ কথা চিন্তা কৰিলোঁ তোমালোকৰ কাৰণে অচিনাকি আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এগৰাকী অধ্যাপক অৱসৰপ্ৰাপ্ত অধ্যাপক তেখেতৰ নাম হৈছে প্ৰফেচাৰ এছ এম দুবে আৰু তেখেত যোৱাকালি তেখেতৰ মৃত্যু হৈছে গতিকে তেখেতৰ এই যি খবৰ সেই খবৰটো জানি আমি সমাজতত্ত্ব বিষয়ৰ অধ্যয়নৰত ছাত্ৰ ছাত্ৰী হিচাপে আমি সকলোৱে তেখেতৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যেৰে ইয়াত আমি সমবেত হৈছোঁ আৰু আচলতে তেখেতৰ বিষয়ে আমিও বহুত বেছি নাজানো কাৰণ আমি যিখিনি সময়ত বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিছিলোঁ সেইখিনি সময়ত আমি তেখেতক লগ পোৱা নাছিলোঁ তাৰ বহু আগতেই তেখেত সেই অনুষ্ঠানৰ পৰা আনুষ্ঠানিকভাৱে অৱসৰ লাভ কৰিছিল আৰু তেখেত আছিল এগৰাকী বিদগ্ধ পণ্ডিত বিভিন্ন ধৰণৰ তেখেতৰ যিখিনি কৰ্ম সেইখিনিৰ যোগেদি সমাজতন্ত্ৰৰ ক্ষেত্ৰখনত তেখেতে যথেষ্টখিনি অৱদান যোগাই গৈছে আৰু 1968 চনত তেখেতে পোনপ্ৰথমবাৰৰ বাবে কি কৰিছিলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত যোগদান কৰিছিল সমাজতন্ত্ৰ বিভাগত আৰু তাতকৈ এটা গুৰুত্বপূৰ্ণ কথা কি যে তাৰ আগৰ বছৰ 1967 চনত ডিব্ৰুগড় বিশ্ববিদ্যালয়ত সমাজতন্ত্ৰ বিভাগটোৰ এটা বিভাগ হিচাপে সমাজতন্ত্ৰ বিভাগটোৰ আৰম্ভ হৈছিল গতিকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সমাজতত্ত্ব বিভাগৰ গুৰি ধৰোঁতা হিচাপে আমি তেখেতক সদায় স্মৰণ কৰিব লাগিব গতিকে তোমালোকে এই কথাখিনি জনাটো খুবেই দৰকাৰ আৰু সেইকাৰণে আমি তোমালোকক সমবেত কৰি এই অৱস্থানটো কৰিছোঁ তেখেতৰ পৰৱৰ্তী যিখিনি কাম কাজ সেই কাম কাজখিনিয়েও যথেষ্ট সমাদৰ লাভ কৰিছে বহুতখিনি তেওঁ কৰ্ম আগবঢ়াই কাৰণে সময়